নমস্কাৰ বন্ধু বান্ধৱীসকল বহুতে ভাল খবৰ মই আছোঁ এতিয়া এছ এল পি আৰ বি অফিচিয়েল ৱেবছাইটত আকৌ নতুনকৈ অসম পুলিচৰ পদ মুকলি হৈছে আজি দুখনকৈ ন'টিছ প্ৰকাশ পাইছে পঁচিছ এক দুহেজাৰ চৌবিছ কি কি পথ প্ৰকাশ পাইছে মই সবিশেষ এই ভিতৰত আলোচনা কৰিম গ্ৰেড থ্ৰী চিভিল ডিফেন্স আৰু হোমগাৰ্ডৰ কাৰণে টু ছিক্সটি নাইন টাপত মুকলি হৈছে আপোনালোকৰ মাহিলী দৰমহা চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ গ্ৰেড টোৱে পাঁচ হাজাৰ ছশ এই প্ৰথম এক ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব অনলাইন এপ্লাইৰ ডেট আৰু পোন্ধৰ তাৰিখ দুই মাহ দুহেজাৰ চৌবিছত আপোনালোকে অনলাইনৰ অন্তিম সময় এই প্ৰথমো আপোনালোকৰ আনৰিজাৰ্ভ এইট্টি টু টাপ আছে অ' বি চি আৰু এম অ' বি চি ছিক্সটি ফ'ৰ এছ চিৰ কাৰণে চেভেণ্টিন এছ টি পিৰ কাৰণে টুৱেণ্টি ফ'ৰ এছ টি এইচৰ কাৰণে চেভেণ্টি চেভেন আৰু এক্স চাৰ্ভিচমেনৰ কাৰণে ৰিজাৰ্ভ আছে আন ৰিজাৰ্ভৰ কাৰণে দুটা অ' বি চি এম অ' বি চি এটা এছ টি পিৰ কাৰণে এটা এছ টি এইচৰ কাৰণে এটা ট'টেল পাঁচটা এই পদসমূহত এপ্লাই কৰিবলৈ আপোনালোকে ইণ্ডিয়ান হ'ব লাগিব লগতে অসমৰ বা স্থায়ী বাসিন্দা হ'ব লাগিব আৰু আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন থকা হ'ব লাগিব বয়সৰ সময়সীমা চ'ত পৰা চল্লিছ বছৰলৈ দিয়া হয়েছে আর কোৱালিফিকেশ্যন লাগিব ইয়াৰ কাৰণে আমাৰ মেট্ৰিক পাছ পাস লাগিব মিনিমাম আৰু আপোনালোকৰ হোম গার্ড সার্টিফিকেট বা মিনিমাম এন চি চি এই চাৰ্টিফিকেটখন হলেও আপোনালোকে এপ্লাই পাৰিব এন চি চি থকাসকলৰ কাৰণে বহুতেই ভাল খবৰ বন্ধু বান্ধৱীসকল ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰি দিব আৰু মই দুই নম্বৰ ন'টিছখন দেখাম এইখন দুই নম্বৰ এডভাৰ্টাইজমেণ্টটো ইয়াত দুটা পোষ্ট মুকলি হৈছে ডেছাৰৰ আপোনালোকৰ দৰমহা চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ আৰু গ্ৰেড পে' পাঁচ হাজাৰ অনলাইনৰ সময়সীমা এক ফেব্ৰুৱাৰীৰ পৰা আৰু আৰম্ভ হ'ব পোন্ধৰ ফেব্ৰুৱাৰীত এপ্লাই লাষ্ট ডেট সেই পথসমূহ এছ চি কেণ্ডিডেটৰ কাৰণে ৰিজাৰ্ভ আছে এটা এছ টি এইডছৰ কাৰণে ৰিজাৰ্ভ আছে এটা ট'টেল দুটা প'ষ্ট এছ চি আৰু এছ টি এইডছ কেণ্ডিডেটহে এই পথকেইটাত এপ্লাই কৰিব পাৰিব এই দুটা প'ষ্টত বয়সৰ সময়সীমা ওঠৰৰ পৰা চল্লিছ বছৰলৈ দিয়া আছে আৰু আপোনালোকে এই পদকেইটাত এপ্লাই কৰিবৰ কাৰণে ইণ্ডিয়ান হ'ব লাগিব লগতে অসমৰ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব স্থায়ী বাসিন্দা তেতিয়াহে আৰু আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম থকা হ'ব লাগিব তেতিয়াহে এটা এপ্লাই কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ মিনিমাম মেট্ৰিক পাছ আৰু আপোনালোকৰ ড্ৰেছাৰ দুবছৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজলৈ আৰু কমেণ্ট কৰিব ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ